আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰিম্পি শৰ্মা। আজি মই শ্বেয়াৰ কৰিব ওলাইছোঁ ৰেগুলাৰ ৰুটিনত থকা নাইট ক্ৰীম। আৰু নাইট ক্ৰীম সকলোৱে ব্যৱহাৰ কৰে আৰু মই ঘৰতে ট্ৰাই কৰিছোঁ এটা নাইট ক্ৰীম। আৰু এই নাইট ক্ৰীমটোত কি আছে সকলোবোৰ মই আপোনালোকক দেখাম। তাৰে আগতে মই ক'ব বিচাৰিছোঁ যে এই নাইট ক্ৰীমটো লগালে আপোনালোকৰ যিবিলাকৰ মুখত পিম্পলছ, ডাৰ্ক ৰিংকেলছ আৰু বয়সৰ চাপ আছে, চাপ পৰিছে আৰু সোঁতৰা সোঁতৰি হৈছে, সেইবিলাকৰ একেবাৰে স্কিনটো বহুত ধুনীয়া কৰে। আৰু আপোনালোকে এসপ্তাহ লগালে আপোনালোকে নিশ্চয় ৰিজাল্ট পাই যাব। আৰু মই তেনেকৈ মই নিজে ব্যৱহাৰ কৰি প্ৰমাণ পাই আছোঁ কাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু সেইকাৰণে মই নাইট ক্ৰীমটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। এতিয়া আপোনালোকক দেখাম কি কি আপোনালোকে মন কৰিব, যিবিলাক আমাৰ নেচাৰেল বস্তু সেইবিলাক ইউজ কৰিলে আমাৰ স্কিনটো বহুত সুন্দৰ হয়। আৰু মই এনেকৈ কিছুমান বস্তু নিজে নিজে স্কিনত লগাওঁ আৰু লগালে ভাল পালে মই আপোনালোকৰ লগত লৈ আহোঁ। আৰু এনেকুৱা আমাৰ হোম ৰেমেডি বহুতৰ স্কিন কেয়াৰৰ ওপৰত মই টিপ্ছ আপোনালোকক আগবঢ়াইছোঁ। কোনে কি এইটা ফ'ল' কৰিছে আপোনালোকে প্লিজ মোক কমেণ্ট কৰি যাওক। নাইট ক্ৰীমটো ব্যৱহাৰ কৰিবলৈ মই লৈছোঁ অকণমান হালধি। আৰু আপোনালোকে মন কৰিব যাতে হালধিটো পেকেটৰ হালধি নহয়, যিটো আমাৰ ঘৰুৱা হালধি আছে আৰু সেইটোৰ গুড়িহে ল'ব। কাৰণ পেকেটৰ হালধিত বহুত ধৰণৰ কেমিকেল থাকে, তাৰ কাৰণে আমাৰ স্কিনটো ডেমেজ হ'বৰ সম্ভাৱনা থাকে। সেইকাৰণে যিমান পাৰে আপোনালোকে ঘৰৰ হালধিটো ল'ব। আৰু আপোনালোক ল'ব এল'ভেৰা, এল'ভেৰা যিকোনো ধৰণৰ ল'ব পাৰে। আপোনালোকে ফ্ৰেছ এল'ভেৰাও ল'ব পাৰে আৰু নহ'লে আপোনাৰ পতঞ্জলী এল'ভেৰা ল'ব পাৰে, যি আপোনালোকে ভাল পায় সেইটো এল'ভেৰা ল'ব এক চামুচ। তাৰপিছত আপোনালোকে ল'ব পাৰে ভিটামিন ই কেপচুল, মই ই কেপচুলৰ জেল এটা লৈছোঁ। আৰু ল'ব কেষ্টৰ অইল 4 টোপা বা 5 টোপাহে ল'ব, তাৰ ওপৰত বেছি নল'ব। আৰু আপোনালোকে মন কৰিলে আপোনালোকে ইয়াত ভিগো ক্ৰীমেও এড কৰিব পাৰে, এইটো অপশ্যন হয়। মন কৰিলে লগাব, মন লগালে নলগাব। আৰু এইখিনি ধুনীয়াকৈ আপোনালোকে ধুনীয়াকৈ মিক্স কৰি ল'ব। আৰু মন কৰিলে ইয়াত অকণমান এইটো ককোনাট অইলো দিব পাৰে, কিন্তু মোক ককোনাট অইল দিয়া নাই যিহেতু মই কেষ্টৰ অইলটো ব্যৱহাৰ কৰিছোঁ। এইখিনি ধুনীয়াকৈ মিক্স কৰিব। মিক্স কৰি আপোনালোকে মোৰ নিচিনাকৈ এনেকুৱা এটা সাজত বা কাঁচৰ বাতি হওক বা কিবা হওক, খালী টেমা থাকে সৰু টেমা, তাতে আপোনালোকে ষ্টক কৰি ৰাখিব। আৰু বেছি দিন নৰখিব, কমেও 15-20 দিন তেনেকৈ কৰিব। আৰু আপোনালোকে এইটো ক্ৰীম ব্যৱহাৰ কৰিব যিটো নাইট ক্ৰীম, এইটো আপোনালোকে ৰাতি ব্যৱহাৰ কৰিব। মন কৰিব যাতে আপোনালোকৰ স্কিনটো কোনো মেকআপ, কোনো মুখত কোনো ধৰণৰ ইউজ নকৰে। আপোনালোকে ধুনীয়াকৈ মুখখন ক্লিন কৰিব, চাফা কৰিব, ফেচ ৱাছৰ দ্বাৰাই হওক বা টিচুৰ সহায় বা গোলাপ জলৰ দ্বাৰা ধুনীয়াকৈ মুখখন ক্লিন কৰিব। ক্লিন কৰি ধুনীয়াকৈ এইটো ফেচ লগাই কমেও 3-4 মিনিটমান মই দেখুৱা ধৰণে মাছাজ কৰিব আৰু ৰাতি এনেকৈ শুই থাকিব। আৰু আপোনালোকে মৰ্ণিং নৰ্মেল পানীৰে ধুই দিব। তেনেকৈ আপোনালোকে এসপ্তাহমান কৰিবচোন, ধুনীয়া এটা সুন্দৰ ৰিজাল্ট পাব। আৰু লগতে আপোনালোকে এটা কথা জনাই থওঁ যে আপোনালোকে ভাবিব পাৰে যে কেতিয়াৰ পৰা আপোনালোকে ইউজ কৰিব, কোন বয়সত ইউজ কৰিব পাৰিব। এইটো সৰুৰ পৰা ডাঙৰলৈকে কোনো কথা নাই, সকলোৱে ব্যৱহাৰ কৰিব পাৰিব। আৰু যিমান পাৰে বাচ্চাবিলাক ইউজ নকৰিব, কাৰণ বাচ্চাবিলাকে পিম্পলছ নহয় আৰু সিহঁতক সদায় বেবী প্ৰডাক্টবিলাকহে ইউজ কৰিব পাৰে। আপোনালোকে কমেও কম 10 বছৰ ওপৰত বয়সৰ পৰা যিবিলাক পিম্পলছ যাতে নহয়, স্কুলত পঢ়ি থকা ল'ৰা ছোৱালীৰ পিম্পলছ যাতে সেইবিলাকক লগাব। ধুনীয়া সুন্দৰ পিম্পলছবিলাকতো নোহোৱা হ'বই, লগতে যিবিলাক ডাৰ্ক পৰিছে সেইবিলাকো নোহোৱা হ'ব আৰু স্কিনটো ধুনীয়াকৈ গ্ল' আহিব। আৰু এইটো আপোনালোকে যদি ঠাণ্ডাৰ দিনত ব্যৱহাৰ কৰে তেতিয়াও সুন্দৰ ৰিজাল্ট পাব, কাৰণ আমাৰ প্ৰত্যেকৰ ঠাণ্ডাৰ দিনত অকণমান হ'লে স্কিনটো ক'লা হয়। সেইকাৰণে এইটো আপোনালোকে নিদিব। আৰু আপোনালোকে ময়শ্চাৰাইজাৰো ইউজ কৰিব পাৰে, কিন্তু মই ভিগো ক্ৰীম ইউজ কৰিছোঁ কাৰণ ইয়াৰ চেণ্টটো বহুত ধুনীয়া আহে। সেইবাবে যিবিলাকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব। আৰু এই নাইট ক্ৰীমটো আপোনালোকে ব্যৱহাৰ কৰি নিশ্চয় মোক জনাব। আৰু আগৰ টিপছবিলাক যিবিলাক বিউটি টিপছ বা হেয়াৰৰ টিপছ আছে আপোনালোকে ফ'ল' কৰিব আৰু কমেণ্ট কৰি জনাব কোনে কোনে ফ'ল' কৰিছে আৰু কেনেকুৱা পাইছে। তেতিয়াহ'লে আজিলৈ বাই বাই।